সিপাঝাৰৰ নিখা ননৈ নদীৰ বাঢ়নি পানীয়ে ছিগিলে মথাউৰি সিপাঝাৰৰ দুৱৰিপাৰা যি স্থানত মথাউৰি ছিগিছিল আমি উক্ত স্থানত আছোঁ মোৰ সহযোগীয়ে দেখুৱাইছে এনেদৰে এই ভগ্ন অংশইদি গোটেই ননাই নদীৰ সমগ্র পানি এই সিগা অংশরে বই গৈছে এয়া সিপাঝাৰৰ দুৱৰিপাৰাৰ এটা বিশেষ স্থান যি স্থানত নিশা প্রায় 11:10 যোৱাৰ সময়তে ইয়াতে মথাউৰিটি ছিগিছিল ইয়াতে এই মথাউৰিটো নির্মাণ কৰি থকা হৈছিল তথাপিতো ইয়াতে নির্মাণত খুঁত ৰৈ যোৱা বুলি একাংশ লোকে কব খোজে যাৰ বাবে আজি মথাউৰিটো এনেদৰে ছিগি গৈছে কালি ৰাতিপুৱাৰে পৰা ননাই নদীৰ ক্ৰমাত জলস্তর বৃদ্ধি পাইছিল ফেনে ফটকারে বাড়ি আহিছিল নদীটো আৰু নিশালৈকে বহুতো ঠাইত এই মথাউৰিটো ননাই নদীৰ পশ্চিম পাৰৰ যিটো মথাউৰি বহুতো ঠাইত এই মথাউৰিৰ ওপৰৰ পানী বাগৰিবলৈ ধৰে আৰু এনেদৰে নিশা মথাউৰিটো যিটো সময়ত গাঁৱৰ মানুহবোৰে নি পালি দি শুই থাকিব লাগে ঠিক সেই সময়তে সকলো মানুহে কোনোমতে নিজৰ বয় বস্তু ঘৰ বাৰী এৰি থৈ কোনোমতে প্ৰাণটোলৈ পলাই ওখ স্থান বিচাৰি মথাউৰিলৈ আহিছে কোনোবা বেলেগ ঠাইলৈ গৈছে আৰু এইখিনি স্থানতে এখন ঘৰ আছিল মোৰ সহযোগীয়ে দেখুৱাইছে দৰ্শকসকলক মই দেখুৱাইছোঁ ঠিক এইখিনিতে এখন ঘৰ আছিল তেওঁলোকে এটা ঘৰ বনাই আছিল পকী ঘৰ এটা বনাই আছিল কিন্তু এই মুহূৰ্তত সেই ঘৰখন কোনখিনিত আছিল তাৰ কোনো চিন চাব নাই মোৰ সহযোগীয়ে দেখুৱাইছে কেনে এক প্ৰলয়ংকৰী বানৰ আশংকা কৰা হৈছে যিহেতু গোটেই ননাই নদীটো মূল পথটো এৰি এই ছিগা অংশইদি গোটেই ননাই নদীটো বৈ গৈছে আৰু এইপিনে ইয়াতে বহুতো গাঁও প্ৰায় 15-20খন গাঁও প্লাবিত কৰিছে গাঁৱৰ ভিতৰুৱা অঞ্চলসমূহৰ খবৰ এই মুহূৰ্তলৈকে আমি বিশেষ খবৰ পোৱা নাই কোন ক'ত আছে কেনেকৈ আছে কি পৰিস্থিতি আমি সম্ভৱ হ'লে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি সকলো আমি দেখুৱাম ইয়াতে আছে একাংশ বন্যাৰ্ত দাদা আপোনাৰ সৈতে কথা পাতিম কি হৈছে আপোনাৰ ঘৰখন ক'ত আছিল মোৰ ঘৰ এইখিনিতে আছিল এইখিনিতে আছিল বুলি এতিয়া ডাইৰেক্টকৈ মই ক'ব নোৱাৰোঁ কিয়া এতিয়া পানীয়ে গোটেই লৈ গ'ল গোটেই ঘৰখন আৰু এতিয়া বৰ্তমান এমেনে সোঁত বৈছে নদী এই নদীটো কাৰণত মই ঘৰ আপোনাৰ ঘৰৰ ওপৰেৰে সমগ্ৰ নদীটোৱে বৈ গৈছে সমগ্ৰ নদীটো বৈ গৈছে মই আৰু কোনখিনিত এইখিনিতে বুলি মই ঘৰটো ক'ত আছিল চিনচাপ নাই মই আপোনাৰ পৰিয়াল মোৰ পৰিয়াল এতিয়া বৰ্তমান সৌৰবস্তিত আছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা